হামাস আৰু ইজৰাইলৰ যুদ্ধই 27 দিনত ভৰি দিলে যুদ্ধভূমি ইজৰাইল আৰু গাজা ষ্ট্ৰিপৰ পৰা এটাৰ পিছত আনটো ডাঙৰ খবৰ আহি আছে আৰু যুদ্ধ যিমানে জোৰদাৰ গতিত ইজৰাইলে আগবঢ়াই লৈ গৈছে সিমানে যেন এটাৰ পিছত আনটো প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে ইজৰাইল কেৱল হামাসেই নহয় হামাসৰ লগতে যুদ্ধ ঘোষণা কৰিছিল হিজবুল্লাহ হিজবুল্লাহৰ সমান্তৰালকৈ আন এটা সশস্ত্ৰ অগ্ৰপন্থী সংগঠন হুথি সন্ত্ৰাসবাদীয়েও এই মুহূৰ্তত যুদ্ধ ঘোষণা কৰিছে ইজৰাইলৰ বিৰুদ্ধে যোৱা সোমবাৰে দক্ষিণ ইজৰাইলত যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল সেই আক্ৰমণৰ দায়িত্ব কান্ধ পাতি লৈছে হুথি সন্ত্ৰাসবাদী ইয়েমেনৰ এই সশস্ত্ৰ সন্ত্ৰাসবাদী সংগঠনটোৱে হুংকাৰ প্ৰদান কৰিছে ইজৰাইলক যদি গাজা ষ্ট্ৰীপত ইজৰাইলে আক্ৰমণ বন্ধ নকৰে তেতিয়াহ'লে যুদ্ধ আৰম্ভ কৰিব ইজৰাইলৰ বিৰুদ্ধে হুথি সন্ত্ৰাসবাদীয়েও আৰু তাৰ অংশস্বৰূপে ইতিমধ্যে সোমবাৰে ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিলে হুথি সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ দক্ষিণ অঞ্চলত যি আক্ৰমণত ড্ৰোন ব্যৱহাৰ কৰিছিল হুথিয়ে ড্ৰোনৰ সমান্তৰালকৈ বেলিষ্টিক মিছাইল তথা ক্ৰুজ ক্ষেপণাস্ত্ৰৰে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে আৰু তাৰ পিছতে যুদ্ধ ঘোষণা কৰিছে হুথি সন্ত্ৰাসবাদীয়ে গতিকে তেনেস্থলত এফালে হামাছ মাজতে হিজবুল্লাহ আৰু তাৰ লগে লগে হুথি সন্ত্ৰাসবাদীয়ে এতিয়া মূৰৰ কামোৰণি সৃষ্টি কৰিছে ইজৰাইলক আৰু যাৰ বাবে এতিয়া লোহিত সাগৰত ইজৰাইলে সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰি তুলিছে যুদ্ধ জাহাজ তাত সমাৱেশ ঘটোৱা হৈছে আকাশমাৰ্গৰ পৰা আহিব পৰা সকলো প্ৰত্যাহ্বান নেওচিবলৈ এই মুহূৰ্তত ব্যাপক সমৰ সজ্জা এতিয়া লোহিত সাগৰত গঢ়ি তুলিছে ইজৰাইলে মুঠৰ ওপৰত এতিয়া চৌদিশৰ পৰা এটা চেপা খাইছে ইজৰাইলে আৰু যাৰ বাবে এতিয়া যথেষ্ট উদ্বিগ্ন হৈ উঠা পৰিলক্ষিত হৈছে ইজৰাইলক কিন্তু তথাপিও ইজৰাইলে নিজৰ স্থিতিত অটল আছে নিজৰ স্থিতিত অটল থাকি গাজা ষ্ট্ৰীপ জনশূন্য কৰাৰ অভিযানত নামি পৰিছে হামাছক উৎখাত কৰাৰ অভিযানত নামি পৰিছে ইয়েমেনৰ এই সন্ত্ৰাসবাদী সংগঠন হুথি সন্ত্ৰাসবাদী 2014 চনৰ পৰাই ইয়েমেনৰ ৰাজধানীকে ধৰি কেইবাটাও অঞ্চল নিজৰ দখলত ৰাখি যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰি আহিছে আৰু সেইবাবেই এতিয়া হামাছ হিজবুল্লাহৰ পিছত এতিয়া ইয়েমেনৰ এই সন্ত্ৰাসবাদী সংগঠনটোৱেও আগবাঢ়ি আহিছে ইজৰাইলৰ বিৰুদ্ধে যুঁজ দিবলৈ ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ উল্লেখযোগ্য যে প্ৰসংগক্ৰমে ইয়াত উল্লেখ কৰিব লাগিব ইৰাণৰ সমৰ্থন আছে এই তিনিওটা সন্ত্ৰাসবাদী গোটলৈ এই তিনিওটা ইছলামিক গোটলৈ পূৰ্ণ সমৰ্থন আছে ইৰাণৰ ইৰাণে হামাছক সমৰ্থন আগবঢ়ায় ইৰাণে লেবাননৰ সশস্ত্ৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহক সমৰ্থন জনাই আহিছে আৰু ঠিক তেনেদৰে ইয়েমেনৰ এই সশস্ত্ৰ সন্ত্ৰাসবাদী সংগঠন হুথি সন্ত্ৰাসবাদীকো পূৰ্ণ সমৰ্থন আগবঢ়াই আহিছে ইৰাণে তাৰ মাজতে ইৰাণৰ ৰাষ্ট্ৰপ্ৰধান আয়াতুল্লাহ আলী খুমাইনীয়ে ইতিমধ্যে প্ৰতিখন মুছলমান দেশলৈ আহ্বান জনাইছে যাতে ইজৰাইললৈ তেলৰ সৰবৰাহ বন্ধ কৰি দিয়া হয় কেৱল তেলৰ সৰবৰাহে নহয় অত্যাৱশ্যকীয় সকলো সামগ্ৰীৰ সৰবৰাহ বন্ধ কৰিবলৈ প্ৰতিখন ইছলামিক দেশক নিৰ্দেশ দিছে আহ্বান জনাইছে ইৰাণৰ ৰাষ্ট্ৰপ্ৰধান আয়াতুল্লাহ আলী খুমাইনীয়ে খুমাইনীয়ে লগতে কৈছে যে আমেৰিকা ব্ৰিটেইন ফ্ৰান্স আদি দেশসমূহে সদায় ইছলামক দমন কৰিবলৈ পদক্ষেপ গ্ৰহণ কৰি আহিছে এই কথা কেতিয়াও পাহৰি গ'লে নহ'ব আৰু যাৰ বাবে এতিয়া ইজৰাইলক একেকণি দিবলৈ ইৰাণেও বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে আমি জনাইছিলোঁ যে ছিৰিয়াৰ দিশৰ পৰা আক্ৰমণ সংঘটিত কৰাৰ এক পৰিকল্পনা গ্ৰহণ কৰিছিল ইৰাণে ইৰাণে পুনৰবাৰ সকীয়াই দিছে যদি গাজা ষ্ট্ৰীপত আক্ৰমণ বন্ধ নকৰে ইজৰাইলে ইয়াৰ পৰিণাম ভয়ংকৰ হ'ব আৰু তাৰ পৰিণতিতে এই মুহূৰ্তত শেহতীয়াকৈ ইৰাণৰ ৰাষ্ট্ৰপ্ৰধানগৰাকীয়ে ইন্ধন তেল অত্যাৱশ্যকীয় সামগ্ৰী প্ৰতিখন ইছলামিক দেশক মুছলমান দেশক ইজৰাইললৈ সৰবৰাহ কৰাত বাধা আৰোপ কৰিবলৈ নিৰ্দেশ দিছে আহ্বান জনাইছে এক কথাত ক'বলৈ গ'লে প্ৰতিটো ইছলামিক গোট এতিয়া একগোট হৈছে ইজৰাইলৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হোৱা পৰিলক্ষিত হৈছে তাৰ মাজতে যদি চোৱা হয় কালি যিটো আক্ৰমণ সংঘটিত কৰিলে গাজা ষ্ট্ৰীপত ইজৰাইলে সৰ্ববৃহৎ শৰণাৰ্থী শিবিৰ যিটো শৰণাৰ্থী শিবিৰত প্ৰায় 116,000 শৰণাৰ্থীয়ে তাত আশ্ৰয় গ্ৰহণ কৰি আছিল সেই শৰণাৰ্থী শিবিৰত ইজৰাইলে ভয়ংকৰ যি আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে য'ত 450ৰো অধিক লোক আহত হৈছে য'ত 50 লোকৰ মৃত্যু হোৱাৰ খবৰ ইতিমধ্যে প্ৰকাশ পাইছে এই বিষয়টোক লৈ যথেষ্ট সৰব হৈছে কেইবাখনো দেশ নিউয়ৰ্কত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে
মুসলমান নেতাসকলৰ সৈতে এক বৈঠকত মিলিত হয়। এই বৈঠকত আমেরিকাৰ মুসলমানসকলে এটা সকিয়নি প্রদান কৰিছে আমেরিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক। যদি যুদ্ধ বিৰতি নহয় তেতিয়াহলে আগন্তুক আমেরিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনক ভোটদানৰ পৰা বিৰত থাকিব আমেরিকাৰ মুসলমানসকল। এই সকিয়নিও ইতিমধ্যে প্রদান কৰিছে আমেরিকাৰ মুসলমানসকলে আমেরিকাৰ মুসলমান নেতাসকলে আমেরিকাৰ ৰাষ্ট্ৰপতিগৰাকীক। ইফালে ইউনিচেফেও কালিৰ আক্ৰমণৰ ঘটনাক তীব্র গৰিহণা দিছে, ধিক্কাৰ দিছে। ইজৰাইলক বারে বারে সকিয়নি দিছে যাতে গাজা ষ্ট্ৰিপক শিশুৰ শ্মশানলৈ পৰিণত নকৰে ইজৰাইলে, কাৰণ শিশুৰ বধ্যভূমিত পৰিণত হৈছে গাজা ষ্ট্ৰিপ। এই পৰ্যন্ত 3,600ৰো অধিক শিশু নিধন হৈছে ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত, যাৰ বাবে ইউনিচেফে সমগ্র বিষয়টো যথেষ্ট উদ্বেগ হৈ পৰা পৰিলক্ষিত হৈছে আৰু যাৰ বাবে শিশুৰ শ্মশান যাতে গাজা ষ্ট্ৰিপক কৰা নহয় তাৰ বাবে ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে ইউনিচেফেও ইজৰাইলক। ইফালে বলিভিয়াৰ কথা যদি কোৱা হয়, বলিভিয়ায়ো কূটনৈতিক সম্পৰ্ক ছেট কৰিছে ইজৰাইলৰ সৈতে। সর্ববৃহৎ শরণার্থী শিবির গাজা স্ট্রিপর সর্ববৃহৎ শরণার্থী শিবিরত আক্রমণ করার বিরুদ্ধাচরণ করে যুদ্ধবিরতির আহ্বানে বলিভিয়ায়ও সকল কূটনৈতিক সম্পর্ক ইজরায়েলের সঙ্গে সেট করার সিদ্ধান্ত গ্রহণ করেছে। মুঠর উপর এটা যুদ্ধবিরতির বিভিন্ন পক্ষই হেঁচা প্রয়োগ করে গেছে ইজরায়েলক। রাষ্ট্রসংঘই প্রথম দিনটাই আক্রমণৰ প্ৰথমটো দিনৰ পৰাই অহৰহ চেষ্টা চলাই আছে যাতে যুদ্ধবিৰতি এটা পৰিৱেশ আনিব পৰা যায়। ইজৰাইলে যাতে যুদ্ধবিৰতিৰ প্ৰস্তাৱত সৈমান হয়, সন্মতি প্ৰদান কৰে, কিন্তু নাছুৰ বান্দা ইজৰাইলে এটাই তেওঁলোকৰ লক্ষ্য যে হামাছ উৎখাত হ'বই লাগিব। 7 অক্টোবৰৰ হামাছৰ আক্ৰমণৰ প্ৰত্যুত্তৰ এনেভাৱে এতিয়া দি গৈছে, আকাশমাৰ্গেৰে ধাৰাবাহিক আক্ৰমণ, অত্যাধুনিক মাৰণাস্ত্ৰ ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলাই গৈছে আৰু আনহাতে স্থলপথেরেও কেইবাটাও সুরঙ্গত আক্রমণ সংঘটিত করেছে হামাসর ইজরায়েলে। ইজরায়েলে সদরি করেছে, ইজরায়েল ডিফেন্স ফোর্সে সদরি করেছে যে এই মুহূর্তলৈকে হামাসর 11,000ৰো অধিক ঘাটিত আক্রমণ করেছে। ইফালে স্থলপথেরে যে আক্রমণ শেহতীয়াকৈ আরম্ভ করেছে ইজরায়েলে গাজা স্ট্রিপত, এই আক্রমণত শেহতীয়াকৈ ইজরায়েল স্থলসেনা বাহিনীরও 13গৰাকীকৈ সেনার মৃত্যু হওয়ার খবর জনাইছে ইজরায়েল ডিফেন্স ফোর্সে। ইয়াকে লৈ এই পর্যন্ত 328গৰাকীকৈ ইজরায়েল সেনার মৃত্যু হয়েছে এই আক্রমণত। এই যুদ্ধত 328গৰাকী সেনা জোৱানৰ মৃত্যু হৈছে আৰু যাৰ বাবে ইজরায়েলৰ প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুৱেও গভীৰ শোক প্রকাশ কৰিছে। আনহাতে লেবাননৰ সশস্ত্ৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই সদৰি কৰিছে যে এই যুদ্ধত ইজৰাইলো যথেষ্ট পৰিমাণৰ ক্ষতিৰ সন্মুখীন হৈছে। হিজবুল্লাৰ আক্ৰমণ, হামাছৰ আক্ৰমণত ইজৰাইলৰ বহুখিনি ক্ষয় ক্ষতি হৈছে। 33টাকৈ ৰাডাৰ ক্ষতিগ্ৰস্ত হৈছে, ড্ৰোন ক্ষতিগ্ৰস্ত হৈছে, যোগাযোগ ব্যৱস্থা যথেষ্ট ৰূপত ক্ষতিগ্ৰস্ত হোৱা বুলিও দাবী উত্থাপন কৰিছে। গতিকে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মাজত ক্ৰমাৎ জটিলৰ পৰা জটিল হৈ গৈ আছে এই যুদ্ধ পৰিস্থিতি। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে কৈছে যে এই যুদ্ধৰ পৰা এতিয়া পিছ চহকি অহাৰ প্ৰশ্নই উঠিব নোৱাৰে, কাৰণ 1400 ইজৰাইলৰ নাগৰিকক হত্যাৰ প্ৰতিশোধ এতিয়া ইজৰাইলে লবই, 240ৰো অধিক লোকক পণবন্দী কৰি ৰখাৰ প্ৰতিশোধ এতিয়া ইজৰাইলে লবই। সন্ত্ৰাসবাদৰ ওচৰত কেতিয়াও আত্মসমৰ্পণ নহয়, তেওঁ ব্যাখ্যা আগবঢ়াইছে যে যুদ্ধবিৰতিৰ অৰ্থ হ'ল সন্ত্ৰাসবাদীৰ ওচৰত আত্মসমৰ্পণ কৰা, সন্ত্ৰাসবাদীৰ নৃশংসতা, সন্ত্ৰাসবাদীৰ বৰ্বৰতাৰ ওচৰত আত্মসমৰ্পণ কৰা, কিন্তু সেয়া কেতিয়াও সম্ভৱ হ'বই নোৱাৰে আৰু যাৰ বাবে এতিয়া গাজা ষ্ট্ৰিপ জনশূন্য কৰাৰ অভিযানত নামিছে। এটাৰ পিছত আনটো ঘাটিত আক্ৰমণ কৰিছে হামাছৰ ইজৰাইলে, আনকি হস্পিটেলসমূহতো আক্ৰমণ তীব্ৰতৰ গতিত চলাই গৈছে। এই হস্পিটেলসমূহতে এতিয়া ঘাটি পাতিছে হামাছ সন্ত্ৰাসবাদীয়ে, একোখনকৈ হস্পিটেলৰ কাৰ্যালয় পাতি তাৰ পৰাই প্ৰত্যাক্ৰমণ চলাই গৈছে ইজৰাইলত। ইজৰাইলৰ ক্ষেপণাস্ত্ৰ ধ্বংস কৰাৰো অভিযান চলাই গৈছে হামাছে। গতিকে এনেকুৱা এটা পৰিস্থিতিত যুদ্ধই যথেষ্ট এটা জটিল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। বধ্যভূমিত পৰিণত গাজা ষ্ট্ৰিপত এক অবৰ্ণনীয় হাহাকাৰ পৰিস্থিতি অব্যাহত আছে। মৃত্যুৰ মিছিল এতিয়া ধূলিৰ লগত মাটিৰ লগত মিহলি হৈ গৈছে বৃহৎ বৃহৎ অট্টালিকা। 12 লক্ষাধিক লোক গৃহহীন হৈছে আৰু তাৰ মাজতে এতিয়া গাজা ষ্ট্ৰিপত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা একাংশ পেলেষ্টাইনী লোকে গাজা ষ্ট্ৰিপ ত্যাগ কৰা পৰিলক্ষিত হৈছে। দক্ষিণ অঞ্চলতো শেহতীয়াকৈ আক্ৰমণ কৰিছে ইজৰাইলে, ৰাফাত আক্ৰমণ কৰিছে আৰু সেই ৰাফাৰ পৰা এতিয়া
ইজিপ্তলৈ গতি কৰা পৰিলক্ষিত হৈছে। একাংশ দুৰ্গত লোক পেলেষ্টাইনী লোকে তালি টোপোলা বান্ধি ইজিপ্তত প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে, কাৰণ ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে নিৰ্দেশ দিছে যাতে সাধাৰণ লোকসকলে অতি শীঘ্ৰে গাজা ত্যাগ কৰে, কাৰণ আক্ৰমণ আৰু অধিক ভয়ংকৰ হ'ব, আক্ৰমণ আৰু অধিক তীব্ৰ গতিত আগবাঢ়িব বুলি ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সকীয়াই দিছে, বাৰম্বাৰ উপৰ্যুপৰি নিৰ্দেশনা দিছে গাজা ষ্ট্ৰীপত থকা লোকসকলক অতি শীঘ্ৰে ইজিপ্তলৈ যোৱাৰ বাবে বা গাজা ত্যাগ কৰিবৰ বাবে। আৰু তেনে পৰিস্থিতিত যি আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সেই ৰোগীসকলেও তালি টোপোলা বান্ধি এতিয়া ইজিপ্তৰ সীমাৰ ফালে গতি কৰা পৰিলক্ষিত হৈছে। মুঠৰ ওপৰত এক বুজাব নোৱাৰা অভাৱনীয় পৰিস্থিতিয়ে বিৰাজ কৰিছে গাজা ষ্ট্ৰীপত, যি কৰুণ ছবিয়ে কিন্তু সমগ্ৰ বিশ্ববাসীকেও বিশ্ববাসীৰ চকু সেমেকাই তোলা পৰিলক্ষিত হৈছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া বিভিন্ন পক্ষই ইজৰাইলক যুদ্ধবিৰতিৰ বাবে বাৰে বাৰে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে, তাৰ মাজতে ইছলামিক গোটসমূহ একগোট হোৱা পৰিলক্ষিত হৈছে, যুদ্ধ ঘোষণা কৰি গৈছে, এতিয়া পুনৰ এটা নতুন মূৰৰ কামোৰণি সৃষ্টি কৰিছে ইজৰাইলক হুথি সন্ত্ৰাসবাদীয়ে। সোমবাৰৰ আক্ৰমণৰ পিছত এই যুদ্ধ আৰু অধিক ভয়ংকৰ হ'ব বুলি হুথি সন্ত্ৰাসবাদীয়ে সকীয়াই দিছে, ভাবুকি প্ৰদান কৰিছে ইজৰাইলক। গতিকে এই প্ৰত্যাহ্বান, এই ভাবুকি ইজৰাইলে এতিয়া কেনেদৰে প্ৰতিহত কৰে, আন এক ডাঙৰ প্ৰত্যাহ্বান কেনেদৰে নেওচে, সেয়া লক্ষণীয় হৈ উঠিছে এই মুহূৰ্তত।